আজি আমি সি ল্যাঙ্গুয়েজৰ টু ডাইমেনশ্যনেল এৰৰবোৰ ক'বলৈ লৈছো। আপোনালোকে আগৰ আমাৰ ওৱান ডাইমেনশ্যনেল এৰৰবোৰ থকা ভিডিঅ'খিনি চাই ল'ব, তেতিয়া এইটো ক্লিয়াৰ হ'ব। এতিয়া টু ডাইমেনশ্যনেল এৰৰ প্ৰয়োজনটো কি? আমি ওৱান ডাইমেনশ্যনেল এৰৰ যিখিনি কৈছিলোঁ, আমাৰ ওৱান ডাইমেনশ্যনেল এৰৰ কাৰণে কেইটা ভেলুৰ প্ৰয়োজন, কেইটা ইণ্ডেক্সৰ প্ৰয়োজন, এটা ইণ্ডেক্সৰ প্ৰয়োজন হয়। আমি এনেকৈ ওৱান ডাইমেনশ্যনেল এৰৰটো ক্লিয়াৰ কৰিছিলোঁ। A5 suppose এটা ইণ্ডেক্স বা এৰে এটো সাইজ যিটো আছে, অকল আমি এৰে সাইজ এটা লিখিছিলোঁ। কিন্তু টু ডাইমেনশ্যনেল এৰেটো কেতিয়া প্ৰয়োজন? যত টেবুল হ'ব, টেবুল বা আমি ক'ব পাৰোঁ মেট্ৰিক্স। আমি যদি মেট্ৰিক্সত এটা আমি চাওঁ, আমি মেট্ৰিক্স এতিয়া আমি ক'ব লাগে 7, 3, 5, 2, 3, 9 কিবা এনেকুৱা ধৰণৰ আছে। এতিয়া এই মেট্ৰিক্সৰ ইয়াতে কি হ'ব? ৰ' কলাম। গতিকে এই মেট্ৰিক্সটোৰ ৰ' কলাম বিলাক যদি আমি বুজাব লাগে, ৰ' কলাম মানে এইটোৰ সাপোজ এইটোৰ যদি আমি এলিমেণ্ট, এই এলিমেণ্টটো আমি কেনেকে বুজাম? আমি দুটা কথা আমাক ইয়াত লাগিব। এই এলিমেণ্টটো বুজাব লাগিলে আমি ক'ব লাগিব ৰ' নাম্বাৰ কিমান আৰু কলাম নাম্বাৰ কিমান। ইয়াতে আমি কি কম? ফাৰ্ষ্ট ছেকেণ্ড ৰ' ছেকেণ্ড কলামৰ কথা কম। ঠিক তেনেকে আমি যদি ক'ব লাগে টেবুলৰ, এখন টেবুলত থকা ভেলুৰ কথা, এইখন টেবুলত এনেকে ভেলু আছে, সো ভেলু বিলাক 7, 5, 9, 6, 2, 3, 4, 5 এনেকুৱা -1, 0, 0, 1 কিবা এনেকুৱা ভেলু আছে। এই ভেলু বিলাকৰ কথা ক'ব লাগিলে আমি কি ক'ব লাগিব? ইয়াৰ ৰ' পজিচন আৰু কলাম পজিচনৰ কথা ক'ব লাগিব। আমাক তাৰমানে কেইটা ভেলু দৰকাৰ হ'ব? দুটা ভেলু দৰকাৰ হ'ব, এটা ৰ' আৰু এটা কলাম নম্বৰ। ৰ' নম্বৰ আৰু কলাম নম্বৰৰ এই দুটা ভেলু দৰকাৰ হ'ব। গতিকে আমি এইটো আমি যেতিয়া প্ৰগ্ৰেমিঙত কৰিম, এই প্ৰগ্ৰেমিঙত কৰাৰ কাৰণে আমি কেনেকৈ মেমৰি তাৰ ভেলুবিলাক কেনেকৈ এলোকেট কৰিম, কেনেকৈ ষ্ট'ৰ কৰিম, ই ষ্ট'ৰ কৰাৰ কাৰণে আৰু তেনেকুৱা ক্ষেত্ৰত আমাক কি লাগিব? টু ডাইমেনশ্যনেল এৰেটো লাগিব। গতিকে বুজি পালে নিশ্চয় টু ডাইমেনশ্যনেল এৰেৰ প্ৰয়োজনীয়তাটো কি। এতিয়া আমি টু ডাইমেনশ্যনেল এৰে কেনেকৈ ডিক্লিয়াৰ কৰিম? আমি ডিক্লিয়াৰ কৰাৰ কাৰণে আমি কেনেকে লিখিম চাব। গতিকে আমি কব পাৰোঁ ডিক্লেৰেশ্যন অফ টু ডাইমেনশ্যনেল এৰে। গতিকে টু ডাইমেনশ্যনেল এৰে ডিক্লেৰেশ্যনটো কেনেকুৱা হ'ব আমি চাই লওঁ। এৰে ডিক্লেৰেশ্যন অফ টু ডাইমেনশ্যনেল এৰে, গতিকে আমি ইয়াতে কি থাকিব? ইয়াতে এটা ডাটা টাইপ থাকিব। এইটো সিনটেক্সটো হ'ল কেনেকুৱা? এইটো ডাটা টাইপ আমাৰ এৰে নেম মানে এৰে ভেৰিয়েবল নেম আমি যেনেকে দিওঁ ঠিক একেদৰে আমি এৰে ইয়াতে ভেৰিয়েবল নেমটো দিম বা এৰে ভেৰিয়েবল নেম। তাৰপিছত ইয়াত থাকিব ৰ' সাইজ, নেক্সট থাকিব কলম সাইজ, ৰ' সাইজ, তাৰপিছত থাকিব আমাৰ কলম সাইজ থাকিব। গতিকে এই ৰ' সাইজ আৰু কলম সাইজ এইটো এইটা হ'ব কি ইণ্টিজাৰ, মানে আমাৰ সংখ্যা হ'ব। গতিকে আমি যদি এটা এক্সাম্পল লওঁ, এনেকে এই এক্সাম্পলটো সাপোজ আমি ডাটা টাইপটো লৈছো, ইণ্টিজাৰ ল'ব পাৰোঁ, কেৰেক্টাৰ ল'ব পাৰোঁ, ফ্লোট ল'ব পাৰোঁ। আমি ইণ্টিজাৰ লৈছো, ইণ্টিজাৰ এ ৰ' সাইজ আমি লৈছো 5 আৰু কলম সাইজ লৈছো 3। গতিকে ই কি কৰিব? 5টা ৰ' ক্ৰিয়েট কৰিব আৰু 3টা কলম ক্ৰিয়েট কৰিব। কেনেকুৱা হ'ব? এনেকে 5টা ৰ' মানে আমাৰ, আমি বুজাৰ কাৰণে এইটো দেখুৱাইছো, 5টা ৰ' 3, 4, 5 আৰু 3টা কলাম ক্ৰিয়েট কৰিব। গতিকে এই যিটো ইণ্ডেক্সটো, ইয়াতে ইণ্ডেক্সটো ক'ৰ পৰা ষ্টাৰ্ট হ'ব? এইটো 0, 1, 2, 3, 4 জিৰ' ৰ' মানে ফাৰ্ষ্ট ৰ'টোক 0, ছেকেণ্ড 1, এনেকে 2, 3, 4লৈকে যাব। আৰু কলামৰ এনেকে এইটো 0, 1, 2, 3 যিহেতু আছে 0 পৰা ষ্টাৰ্ট হৈছে 2লৈকে যাব। গতিকে আমি এই যদি এনেকে সি কি কৰিব? স্পেচ এলোকেট কৰিব। এতিয়া আমি এই পজিচনটোৰ আমি কি নাম কম? এইটোৰ আমি নাম কম, আমি কেনেকে তাক স্পেচিফাই কৰিম, এইটো স্পেচিফাই দেখুৱাম কেনেকে, এ 0
2 0 আমি ফার্স্ট কম রো ইনডেক্সৰ কথা কও 0 রো কলাম ইনডেক্স কি 2 গতিকে এই এলিমেন্টটো আমি এনেকৈ কম এই এলিমেন্টটো আমি কেনে কম সিমিলারলি a 4 রো ইনডেক্স 4 দেন কলাম ইনডেক্স 0 এনেকৈ কম আমি এনেকৈ ই কৰি ডিক্লেয়ার কৰাৰ পিছত কি স্পেস মেমৰিত এনেকৈ এলোকেট কৰিব আমি সিমিলারলি বাকি বিলাক যদি আমি এইটো কব লাগে এইটো কি কম a 3 2 সো সিমিলারলি বাকি বিলাক আপোনালোকে কৰিব পাৰিব এতিয়া যদিও আমি ইয়াতে তার স্পেস এলোকেশনটো এনেকৈ টেবুলার ফৰমেটত দেখুৱাইছো কিন্তু একচুয়ালি যেতিয়া হি রেমট মেমৰি স্পেস এলোকেট কৰে হি লিনিয়ারলি স্পেস এলোকেট কৰিব লিনিয়ারলি মানে হি ফার্স্ট কি কৰিব এইটোৰ কাৰণে আমাৰ ফার্স্ট এনেকৈ হি এনেকে স্পেস এলোকেট কৰিব এটো দেখাইছো 1 2 3 4 5 সো 4 5 মানে ইয়াতে ফার্স্ট এটো হবো ফার্স্ট রো এর কারণে মই দা এটো দিছো এটো ফার্স্ট রো এটো সেকেন্ড রো এটো থার্ড রো এটো ফোর্থ এটো ফিফথ রো গতিকে এইটো কারো এনেকে কি করিব তিনিটা ফার্স্ট রো এর এলিমেন্ট খিনি তাহলে এটো কি হবো এই এলিমেন্ট টু এ এটো এটো রো 1 সিমিলারলি এটো रो टू एटू थ्री एटू रो फोर रो फाइव गए यो तीन हम एने यो तीन स्पेस हम यो तीन ये हम गए एक्सुअलि मेमोरी एने स्पेस एलोकेट कर देखाई रिप्रेजेन्टेशन देखाई एने बुझार सूधार एक्सुअलि तर रेम स्पेस लिनियर स्पेस एलोकेट कर एलिमेंट कि हम आम एलिमेंट हम एक कौन नम्बर रो कि टू सेकेंड रो हम ए वान और कलम कि फार्ष्ट कलम गए ए वान जीरो हम फार्ष्ट कलम तो कि कौ जीरो कौन এটা যদি আমি এইটো যদি বিচাৰ এটো কি হ'ব আমাৰ এটো চাও 4 নম্বৰ ৰো মানে ইনডেক্স টু তাৰ কি 3 a 3 আৰু তাৰ কলম নম্বৰ 2 কলম নম্বৰ কি হ'লে 1 হ'ব কলম ইনডেক্স গতিকে আমি যেতিয়া এৰে এটা কি কৰো টু ডাইমেনশনাল এৰে আমি কি লাগে এটো গম পালে তাৰ পিছত এৰে ডিক্লেৰেশ্যন কৰিলে কি হয় তাত আমাক কি দিব লাগিব ৰো সাইজ আৰু কলাম সাইজ দিব লাগিব দিয়াৰ পিছত যদিও আমি কি কৰো আমাক এটো লিনিয়ার স্পেস এলোকেট কৰিব গতিকে আমি এটো ডাইমেনশনাল এৰে ওপৰত আজি লৈকে আমি ইমানতে সামৰিছো আমি নেক্সট ভিডিঅট টু ডাইমেনশনাল এৰে ইনিশিয়ালাইজ কেনেকৈ কৰা হয় তাৰ ভ্যালু বিলাক কেনেকৈ ষ্টোৰ কৰা হয় এটো দেখুৱাম আজিৰ সময়ত ধন্যবাদ।